नमस्कार বন্ধুসকল, আপোনালোকৰ চিনাকি মুখ তথা আপোনালোকৰ অতিকে মৰমৰ অভিনেত্ৰী প্ৰীতি কংকনা বহুদিনৰ মূৰত সৰু পৰ্দালৈ উভতি আহি আছে। আপোনালোকে হয়তো ইতিমধ্যে জানিবলৈ পাইছে সৰু পৰ্দালৈ উভতি আহিব খোজা প্ৰীতি কংকনাৰ সেই প্ৰজেক্টটোৰ নাম হৈছে অনুৰাগিনী। আৰু বন্ধুসকল, আপোনালোকে জানিবলৈ পাই নথৈ আনন্দিত হ'ব যে এই ধাৰাবাহিকখন অহা নৱেম্বৰ মাহৰ 8 তাৰিখৰ পৰা ৰং চেনেলত সম্প্ৰচাৰিত হ'ব। আৰু ধাৰাবাহিকখনত আপোনালোকে একেলগে দেখিবলৈ পাব ৰাজকুমাৰক। নিঃসন্দেহে ৰাজকুমাৰ আৰু প্ৰীতি কংকনাৰ এই জুটিটো এটা বৰ আকৰ্ষণীয় জুটি হ'ব যেন আমাৰ মনে ধৰিছে। ৰাজকুমাৰকো বহুদিন সৰু পৰ্দা নাইবা ডাঙৰ পৰ্দা ক'তো দেখিবলৈ পোৱা নাছিলোঁ, কাৰণ বহুদিন ধৰি থিয়েটাৰৰ জগতখনত ব্যস্ত হৈ থকাৰ বাবে ৰাজকুমাৰে সৰু পৰ্দাত বা ডাঙৰ পৰ্দাত ভুমুকি মাৰিবলৈ বিচৰা নাছিল নাইবা সুবিধা পোৱা নাছিল। এই ধাৰাবাহিকখনৰ পৰিচালনা কৰিছে ৰূপকমল হাজৰিকাই আৰু কাহিনী লিখিছে শিল্পীকা মধুকুল্লই। আৰু বন্ধুসকল, এই ধাৰাবাহিকখনত আপোনালোকৰ চিনাকি বহুকেইখন মুখৰ পৰিৱৰ্তন ঘটিব আৰু সেই মুখকেইখনৰ বিষয়েও কিছু সময়ৰ ভিতৰতে আপোনালোকক জনাম। জানিবলৈ পোৱা অনুসৰি এই ধাৰাবাহিকখনৰ কাহিনী দুগৰাকী সৃষ্টিশীল মনৰ প্ৰেমিক প্ৰেমিকাৰ হ'ব, যাৰ জীৱন খুব মসৃণভাৱে গৈ থাকে কিন্তু ভাগ্যৰ বলত বিভিন্ন ঘাত প্ৰতিঘাতৰ সন্মুখীন হ'বলগীয়া হয় এই দুই প্ৰেমিক প্ৰেমিকাহাল, যাৰ সৃষ্টিশীলতাত বিভিন্ন ধৰণৰ বাধা আহি পৰে, পাৰিবাৰিক কণ্ডল আহি পৰে। নৃত্যক প্ৰাণ ভৰি ভালপোৱা অনুৰাগিনীৰ জীৱনলৈ নামি আহে বিভিন্ন ধৰণৰ সংঘাত, আৰু এই সংঘাত আৰু ঘাত প্ৰতিঘাতৰ সমাহাৰেই হ'ব অনুৰাগিনীৰ মূল বিষয়বস্তু। তেন্তে বন্ধুসকল, পৰিয়ালৰ সকলোৰে উপভোগ্য এখন ধাৰাবাহিক হ'ব বুলি অনুৰাগিনীৰ প্ৰতি আমি আশাবাদী, আৰু জলিউ ধাবৰ তৰফৰ পৰা অনুৰাগিনীৰ পৰিয়াললৈ বহুত বহুত শুভকামনা। আহকচোন এতিয়া জানি লওঁ অনুৰাগিনীত বাৰু কোন কোন চিনাকি মুখৰ সমাহাৰ ঘটিব। প্ৰীতি কংকনা, ৰাজকুমাৰ, দিব্যজ্যোতি দাস, দীপান্বিতা পাঠক মহন্ত, মিতালী শৰ্মা, লিটি বৰা, ৰিমজিম ডেকা আৰু বহুকেইখন চিনাকি মুখ থাকিব এওঁলোকৰ উপৰিও। তেন্তে বন্ধুসকল, আজিলৈ ইমানতে এৰিছোঁ। কণ্টেণ্টবোৰ ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰো কৰিব, লগতে বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব। ধন্যবাদ।